আমি আজি ফুৰিবলৈ গৈছোঁ দিল্লী ভ্ৰমণ। বেছি দূৰ নহয়, আমি গৈছোঁ আজি সর্বজনী মার্কেট। মোৰ বান্ধৱী, তাইৰ ভাই বোৱাৰী আৰু মাকৰ সৈতে, মাকক বায়েকৰ ঘৰত থৈ আমি সর্বজনী মার্কেট যাম। মোৰ লগৰজনী আগফালে বহি মুখ লুকুৱাই আছে, মই ভিডিঅ' কৰিছোঁ বুলি। ঐ ঐ চা চা, মোৰ লগৰজনী, এজনী তাইৰ বোৱাৰী, ভাই বোৱাৰী, আৰু তাইৰ মাকো আছে। এয়া তাইক আমি বাইকৰ ঘৰত থৈ এতিয়া সর্বজনী মার্কেট পাই গ'লোঁ। চক, ইমান ধুনীয়া ধুনীয়া বস্তু, ইমান ভিৰ, মইতো সোমাবই পৰা নাই। ইমান বছৰ পাছত গৈছোঁ যে ভিৰ ভাঙিবই পৰা নাই। আমাৰ অসমত এনেকৈ ভিৰ নেপাঙে, সেইকাৰণে এই ভিৰত সোমাই মই অকৰা হৈ গ'লোঁগৈ। আজি 10 বছৰ পাছত গৈছোঁ যে ইমান ধুনীয়া ধুনীয়া বস্তু। মই এটা বস্তু ল'লোঁ, চাৰ্ট ল'লোঁ তাৰ পইচা দিবলৈ কাৰণে। মোৰ লগৰজনী গাইড ক'ত গ'ল জানো, বিচাৰিব লাগিব। পইচা নিদিয়াকৈ গৈছোঁ যে পইচাটো উলিয়াবলৈ দিগদাৰ হৈছে। তাৰ পৰা ওলাই আমি আকৌ লগৰ ছোৱালীৰ ঘৰলৈ, বাইকৰ ঘৰলৈ গৈছোঁ আকৌ মাকক আনিবলৈ। মাকক আনি আমি ঘৰলৈ উভতিম। এইটো হ'ল এইমছ, সেইটো এইমছ হয় সেই দূৰত দেখি থকাটো। এইটুকুৰা কিটৱাই নগৰ আইনে মাৰ্কেট এৰিয়া হয়। এইটো মোৰ চকুৰ ওচৰতেই বনোৱা ফ্লাইঅভাৰ। যেতিয়া মই ইয়াত আছিলোঁ তেতিয়া এইটো বনাইছিলে, আগত মই থাকোঁতে এইটো নাছিলে, মই থকাৰ পাছতে বনাইছে। মই বহুত বছৰ থাকিলোঁ যে দিল্লীত, তেতিয়া বনা এইবিলাক বিল্ডিং এতিয়া নতুন বনোৱা। এয়া হ'ল দিল্লী। আজি ইমানেই।